নমস্কাৰ প্ৰিয় দৰ্শক, ৱেলকাম টু মাই মিনাছ কিচেন এ টু জেড চেনেললৈ। আজি মধুৰি আমৰ ভাজিৰ ৰেচিপি এটা লৈ আহিছোঁ। আহকচোন যাওঁ ভিডিঅ'টি মাজলৈ। ইয়াত জলকীয়া লৈছোঁ, পিঁয়াজ এটা লৈছোঁ, মধুৰি পাঁচটা লৈছোঁ আৰু বিলাহী দুটা লৈছোঁ। আমকেইটা, বিলাহী দুটা আৰু জলকীয়াখিনি ভালকৈ ধুই লওঁ। ইয়াক গোটেইকেইটা ভালকৈ ধুই লৈছোঁ। এইকেইটা ধুই লোৱাৰ পাছত সেইকেইডাল গুচাই দিছোঁ। এয়া গুচাই হৈ গৈছে। বিলাহী দুটাও ধুই ললোঁ, মধুৰি আম পাঁচটাও ধুই ললোঁ। ধোৱাৰ পাছত দুইফালে কাটি লৈছোঁ। বিলাহী, জলকীয়া, পিঁয়াজ আৰু মধুৰিয়া পাঁচটা কাটি ললোঁ। গেছটো অন কৰি পেনখন পাতি লৈছোঁ। পেনখনত মিঠাতেল ঢালিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে পিঁয়াজ আৰু জলকীয়াখিনি দি দিছোঁ। গোটেইখিনি ভালকৈ মিলাই লওঁ। ব্ৰাউন কালাৰ হোৱালৈকে ভালকৈ মিলাই লৈছোঁ। খিনি ব্ৰাউন কালাৰ হোৱাৰ লগে লগে জিৰা এক চামচ দি লৈছোঁ আৰু ভালকৈ ভাজি লৈছোঁ। আৰু এতিয়া মধুৰি আম আৰু বিলাহীখিনি দি দিছোঁ। গোটেইখিনি দি হৈ গৈছে। এইখিনি ভালকৈ ভাজি লওঁ। এইখিনি ভাজি লোৱাৰ পিছত এতিয়া হালধি এক চামচ আৰু নিমখ এক চামচ দিছোঁ সোৱাদ অনুযায়ী। এয়া ভাজি হৈ গৈছে। ঢাকনিখন গুচাই লৈছোঁ। চব্জিখিনি ভালদৰে ভাজি ল'ব লাগিব। এয়া ভাজি হৈ গৈছে। আকৌ ঢাকনিখন অলপ টাইম মাৰি দিছোঁ। ঢাকনিখন গুচাই আকৌ এবাৰ ভালকৈ মিলাই লওঁ। এয়া ভাজি হৈ গৈছে। জ্বলি নাযাবৰ কাৰণে অলপ পানী ঢালিছোঁ আৰু ঢাকনিখন মাৰি থওঁ অলপ টাইম। প্ৰিয় দৰ্শক, মধুৰি আমৰ ভাজি বিলাহীৰ লগত খাবলৈ ইমানেই ধুনীয়া, আপোনালোকেও খাই চাব। মিনাছ কিচেন এ টু জেড চেনেলটো যদি আপুনি প্ৰথমবাৰ চাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ওচৰত থকা বেলটো চুই দিব, তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ' পাই থাকিব। পানী লৈছোঁ, মচলাখিনি ভালকৈ ধুই লওঁ। মচলা মাজে সময়ে খাই থাকিব লাগে, বহু বেমাৰ নাইকিয়া হয়। আৰু এইখিনি ভালকৈ ধুই লৈছোঁ। যেতিয়া আমাৰ ডিঙি বিষ হয়, টনচিল হয়, তেতিয়া এই মচলা জালুক দি বইল কৰি খাব লাগে। পাঁচডাল বা এঘাৰডাল বা নডাল পোন্ধৰডাল তেনেকৈ খাব লাগে। আৰু ইয়াত চচপেনত পানী লৈছোঁ, মচলাখিনি ইয়াত দি দিছোঁ। চচপেনটোত মচলাখিনি দি লোৱাৰ পাছত এক চামুচ নিমখ দিছোঁ আৰু জালুক দুই চামুচ দিছোঁ। গেছটো অন কৰি চচপেনটো পাতি দিছোঁ, অলপ বইল কৰিম। আৰু অলপ সময়ৰ কাৰণে ঢাকনিখন মাৰি দিছোঁ। ঢাকনিখন খুলি চাওঁ। এয়া মচলা উতলিবলৈ লৈছে। ঢাকনিখন খুলি লৈছোঁ, এবাৰ লুটিয়াই লওঁ। যেতিয়া আমাৰ ডিঙি বিষ হয় তেতিয়া এনেকৈ মচলা বনাই খাব লাগে। এঘাৰডাল, নডাল, পোন্ধৰডাল, সাতডাল তেনেকৈ খাব লাগে। আৰু পাতখিনিও পেলাই দিব নালাগে, ভাতৰ লগত খাব পাৰি। তেনেকৈ তিনিদিনমান খাওকচোন, আপোনাৰ ডিঙি বিষ নাইকিয়া হ'ব।
প্ৰমাণিত ঔষধ আপুনি ব্যৱহাৰ কৰি চাওক, তাৰপাছত মোক কমেণ্ট কৰি জনাব। আমি ডিঙি বিষ হ'লে ডক্টৰৰ ওচৰত নাযাওঁ, এনেকৈ বনাই খাওঁ, তৎক্ষণাতে ভাল হৈ যায়। দিনটো 3 বাৰ খাব। এয়া বইল হৈ গৈছে। এয়া মধুৰি আমৰ ভাজিখিনি উলিয়াই লৈছোঁ খাবৰ কাৰণে। মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। মোৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল। মৰচাৰ জোলখিনি বাকি লৈছোঁ, পি খাম। যেতিয়া ডিঙিৰ বিষ হয় তেতিয়া এনেকৈ জোল বনাই খাব লাগে, আৰু যেতিয়া ডিঙিত সোপা মাৰে, কা কা লাগি থাকিব, তেতিয়া এনেকৈ জোল বনাই খাব লাগে। আৰু পাচলিখিনি এতিয়া ভাতৰ লগত খাম। আকৌ এটা নতুন ৰেচিপি লৈ আহিম। আকৌ লগ পাম। বাই বাই।